ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ প্ৰতি মানুহৰ ভাল ভাৱ আছে সৰু সুৰা কিছুমান সমস্যা আছে সেইখিনি সমাধান হৈ যাব বুলি আমি আশা কৰিছোঁ আৰু মানুহৰ সঁচাৰি ভাল বহুতে নতুনকৈ ৰেচন কাৰ্ডো পাইছে আৰু আমাৰ কৰ্মীসকলে তেখেতসকলৰ লগত কনষ্টেণ্ট টাচত আছে তেওঁলোকে যিখিনি অভাৱ আছে সেই অভাৱখিনিৰ কথা অৱগত কৰিছে আৰু আমি ভাবিছোঁ যে সেইবিলাক অভাৱ পূৰ হ'ব আৰু তেওঁলোকে সুখী বহুত ক্ষেত্ৰত কোনোদিন মনত নেপেলোৱা কিছুমান কথা তেওঁলোকে মানে মানুহক কৈছে কাৰেণ্টৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ সা সুবিধাবিলাক তেখেতে পাইছে এইখিনি অৱগত হৈছিল কংগ্ৰেছৰ দখলত্ব দীৰ্ঘদিন ধৰি আছে বহুদিনৰ পৰা কংগ্ৰেছে ইয়াত ৰাজত্ব কৰিছে আৰু কংগ্ৰেছে সমস্যাবিলাক একাষৰীয়া কৰি কেৱল ক্ষমতাৰ ভোগৰ ক্ষেত্ৰত তেওঁলোকে ব্যস্ত হৈ থাকিলে দিল্লীত ডাঙৰ ডাঙৰ কথা ক'লে সমষ্টিলৈ কিন্তু নাহিলে ইয়াৰ সাংসদে দিল্লীতহে ডাঙৰ কথা কয় সমষ্টিলৈ নাহিল সাংসদগৰাকীৰ এটা ৰেচপঞ্চিবিলিটি আছিলে যে তেওঁলোকে ৰাইজৰ কাষলৈ আহিব লাগে সাংসদটো এতিয়া ইয়াৰ পৰা গুচি গ'ল কিন্তু আমি তাৰ দায়িত্ব ল'ব লাগিব আৰু আমাৰ বিধায়কসকলে অসম গণ পৰিষদৰ ভাৰতীয় জনতা পাৰ্টীৰ বিধায়কসকলে এই দায়িত্ব গ্ৰহণ কৰিছে আৰু বিভিন্ন কামবিলাক কৰিবলৈ আৰম্ভ কৰিছে মই ভাবোঁ তেখেতসকলৰ যি ইচ্ছা বিধায়কসকলে বিশেষকৈ বিঘ বিধায়কসকলেও যথেষ্ট কাম কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰখনে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কেন্দ্ৰ চৰকাৰখনে বিভিন্ন ধৰণৰ যিবিলাক আঁচনি দিছে সেই আঁচনিবিলাক মানুহক স্পৰ্শ কৰিছে মই ভাবোঁ ভাল এটা পৰিৱেশ আছে আজি তালৈ এতিয়া এই কথা কৈ দিব নোৱাৰি আমি নমিনেশ্যন দিয়া নাই সময় আছে আমি ভাবোঁ গৰিষ্ঠ সংখ্যক ভোটত আমি জয়লাভ কৰিবৰ কাৰণে সক্ষম হ'ম এই নিৰ্বাচনটো আচলতে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াকত ৰাখি আমি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ তেখেতে যিবিলাক কাম কৰিলে সেইবিলাক কোনো ভাবিব পৰা নাছিলে তেওঁলোকে যে প্ৰধানমন্ত্ৰী ডাঙৰে এইবিলাক কথাও চিন্তা কৰিব পাৰে জল জীৱন মিছনেই হওক আয়ুস্মান কাৰ্ডৰ ক্ষেত্ৰতে হওক বিভিন্ন ধৰণৰ এই এইবিলাক কাম মানুহক স্পৰ্শ কৰিছে কৌৰৱ গগৈ পূৰ্বৰ কলিয়াবৰ সমষ্টি বৰ্তমান কাজিৰঙা সমষ্টিৰ পৰা গৈ যোৰহাটত নিৰ্বাচন খেলিব কি ক'ব আচলতে তেওঁলাইন বা তেনেকুৱা ধৰণৰ কিবা তেওঁকে সুধিব তেওঁক সোধাটো দৰকাৰ যে কিহৰ কাৰণে গ'লগৈ এই সম সমষ্টিটোত কিয় তেওঁ এৰি থৈ গ'ল কাৰণ সমষ্টিত তেওঁ ঘূৰি চাবলৈ সময় নাপালে দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সমালোচনা কৰা অসমত হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰাটোৱেই এগৰাকী সাংসদ আৰু নেতাৰ দায়িত্ব নহয় দায়িত্ব হৈছে যে এই জনসাধাৰণৰ সৈতে কথা পাতি তেওঁলোকৰ সমস্যাবিলাক সমাধান কৰা এই ক্ষেত্ৰত যদি বিফল হৈছে তেতিয়া দিল্লীত সফল হ'ব পাৰিবনে নোৱাৰে তেওঁলোকৰ দলত হ'ব পাৰে কিন্তু আমাৰ দলত একো সম্ভৱ নহয় এতিয়া আপুনি ৰাইজৰ আশালে আহিছে তেওঁলোকৰ সমস্যাসমূহ বৰ বেছি ডাঙৰ ডাঙৰ সমস্যা নাই সমস্যাও নহয় আৰু কথাও পাতিছোঁ আমি অকল সমস্যা বুজ ল'বলৈ আহিলেও কথাটো আগৰ বিধায়কগৰাকীয়ে বহুত সমস্যা সমাধান নকৰিলে সেইবিলাক আমি সমাধান কৰিব যি নহ'ল সেইবিলাক আৰু জনসাধাৰণে বুজি পাইছে কাৰণে অসম গণ পৰিষদৰ প্ৰাৰ্থী বোকাঘাটত জিকিছে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকলে অন্যান্য সমষ্টিবিলাকত জিকিছে ইয়াৰ উত্তৰটো বেলটত আছে ই ভি এমত আছে গতিকে উত্তৰটো ৰাইজে দিছে আৰু তাতকৈ আৰু ৰিয়েকশ্যন আমাক নালাগে কাৰণ জনসাধাৰণে যি কথা ক'ব তাতকৈ আৰু ওপৰত আমি ক'ব নোৱাৰোঁ জনসাধাৰণে তেওঁলোকক নাকচ কৰিছে সমগ্ৰ অসমতে নামচ নাকচ কৰিছে ভাৰতবৰ্ষত নাকচ কৰিছে কংগ্ৰেছক আপোনালোকে দেখিছে তেওঁলোকে এটা কথা কৈ থাকে যে আমি গৰীব কংগ্ৰেছ কা ছাত গৰীবকা হাত এনেকৈ কিবা কিবি ধেৰ ডাইলগ আছিলে তেওঁলোকৰ সেইবিলাক ক'তো মানুহক স্পৰ্শ নকৰিলে আজিৰ তাৰিখত যিবিলাক কথাই তেওঁলোকক ক্ষমতাত বহুৱালে সেই সমস্যাবিলাক তেওঁলোকে আওকাণ কৰিলে আৰু আওকাণ কৰাৰ ফলত তেওঁলোককো ৰাইজে ৰাহুল গান্ধীৰ ভাৰত যাত্ৰা ভাৰত জোৰ যাত্ৰা এইটো কি যত যাত্ৰা ৰাহুল গান্ধীৰ কোনে বুদ্ধি দিলে বিনাশকালে বিপৰীত বুদ্ধি ৰাহুল গান্ধী ঘূৰিলে ভাবিলে যে ৰাস্তাত খোজকাঢ়িলে ভোট পাম সেইটো তেওঁলোকে জানে আমিটো নাজানো যে ৰাইজৰ আমি জানো ৰাস্তাত খোজকাঢ়িলে নহ'ব ৰাইজৰ ওচৰলৈ আহিব লাগিব আৰু আমি ৰাইজৰ ওচৰলৈ সেইকাৰণে আহোঁ আৰু বেছি ডাঙৰ মানুহ হৈ ওলাম নাই মানুহে জনসাধাৰণৰ ওচৰত আহিব লাগিব সৰু মানুহৰ দুখ পেলাই বুজিব লাগিব সেইকাৰণে চৰকাৰ নিৰ্বাচিত কৰোঁ সৰু মানুহৰ ওচৰত নহয় মানুহৰ ওচৰলৈ আহিব আমি মানুহৰ ওচৰলৈ আহিছোঁ